গান গোৱাৰ আগতে মানে মাইক্ৰফোনটোত অলপ মাটি খান্দি লবিচোন, তেতিয়া মানে গান গাওঁতে সেই বতাহটো যে বিয়পি যায়, কিবা ডাউট থাকে কাৰোবাৰ বিয়া যে বৰষুণ দিব পাৰে, তেতিয়াহ'লে ছাৰক যোগাযোগ, যদি একো নোৱাৰ তেতিয়া প্ৰেম পত্ৰকে লিখিবি, খালি সেইবিলাক মানে পোষ্ট কৰি নিদিবি যাতে মানে তেতিয়া আকৌ কোনোবাই মাৰিব আহিব, ডাঙৰ হলে ভাল গা বুলি কৈ তেওঁ ফিট হৈ গ'ল। অ' ক'বই নাপালে, গাধা হ'ব বুলি ক'ব খুজিল নেকি। নমস্কাৰ, মই শেমিম আৰু আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজিও এগৰাকী মোৰ এই অনুষ্ঠানলৈ অতিথি আমন্ত্ৰণ কৰি আনিছোঁ, আৰু তেখেত কোন আপোনালোক সকলোৱে ইতিমধ্যে চিনাকি মানে চিনাকি কৰি দিয়াৰ কোনো প্ৰয়োজনে নাই। মই আজি খুব বেছি নাৰ্ভাছ হৈছোঁ আচলতে এইগৰাকী ব্যক্তিৰ ওচৰত আহি পেলাই। আমাৰ সকলোৰে চিনাকি এগৰাকী বিশিষ্ট কণ্ঠশিল্পী, বিশিষ্ট চিকিৎসক ডক্টৰ অঞ্জন চৌধুৰী, স্বাগতম জনাইছোঁ। ভালে আছেনে ছাৰ? ভালে আছোঁ। আপুনিও ভালে আছে নিশ্চয়? ভাল ভাল ছাৰ, প্লিজ আপুনি নকব, মোক তুমি কব। ঠিক আছে, খুব ভাল লাগিছে। মই ছাৰক দুদিন আগত ফোন কৰিছিলো, ছাৰে আজি সময়টো দিলে, আৰু মই কেতিয়াও ভবা নাছিলো যে ছাৰৰ লগত মই এনেকে এটা মানে অনুষ্ঠান কৰিব পাৰিম, গতিকে ছাৰ প্ৰথমতে ধন্যবাদ জনাইছো, বহুত বেছি ধন্যবাদ। মোৰ খুব ভাল লাগিছে নিজে আহিছে। হয়, ঠিক আছে ছাৰ, মই ষ্টাৰ্টিঙতে আপোনাক অফ কেমেৰা ক'লো যে আমি এইটো কোনো ইণ্টাৰভিউ বুলি নহয়, আমি কথা পাতিম নৰ্মেলি দেই। এতিয়া আৰম্ভ কৰিছো আপোনাৰ কথা, আপোনালোকৰ দুজন ভাইৰ কথা। আপুনি মোক সেইদিনা ফোনত কলে যে মোক ফোন কৰিছে নে আপুনি দাদাক ফোন কৰিছে, এই কথাটো অকণমান কৈ দিয়কচোন। মানে মোৰ দাদা ডক্টৰ অমৰজ্যোতি চৌধুৰী উপাচাৰ্য আছিল গুৱাহাটী বিশ্ববিদ্যালয়ৰ, প্ৰ উপাচাৰ্য তেজপুৰ ইউনিভাৰ্চিটিৰ আছিল, বৰ মেধাৱী। সেইকাৰণে মোৰ মানে কিছুমান দিগদাৰী হৈছিল, তাৰমানে দাদা মেট্ৰিকত প্ৰথম হৈছিল অসমৰ ভিতৰতে প্ৰথম, তেতিয়া সেই দৃশ্যটো আমাৰ চবৰ এতিয়াও ভাহি থাকে। তাৰমানে ইমান মানুহ আমাৰ ঘৰত আৰু সকলোৱে মিঠাই খুৱাইছে দাদাক, ফুল ফুল দিছে, মালা পিন্ধাইছে, প্ৰচেষ্টন কৰি লৈ গৈছে। আৰু পুলিন দাস আপোনালোকে জানে, বিশিষ্ট সাংবাদিক আৰু ক্ৰীড়াবিদ, তেখেতে আহি পেলাই এখন ফটো তুলিছিল দাদাৰ, কেমেৰা এটা লৈ আহিছিল, আহি পেলাই মায়ে মানে দাদাক মিঠাই খুৱাই আছে পৰীক্ষাত ভাল ৰিজাল্ট কৰাৰ কাৰণে, সেই ফটোখন পিছদিনা বাতৰি কাকতত প্ৰথম পৃষ্ঠাত ওলাইছিল। তেতিয়া মোৰো খুব আশা, মোৰো এনেকুৱা ওলাব, মই ষ্টেণ্ড কৰিম এনেকুৱা। কিন্তু মানে মই আচলতে যেতিয়া পঢ়িব লাগিছিল তেতিয়া পঢ়া শুনা বেছি নকৰিছিলো, মানে গান বাজনা এইবিলাকত বেছি জোৰ, মানে খেলা ধূলা, গতিকে মানে মোৰ আশা কৰা মতে ৰিজাল্ট কৰিব নোৱাৰিলো। এই মই আকৌ খুব আশা কৰি আছিলো, কিজানি সকলোৱে কৈ থাকেতো ইউ দাদাকৰ দৰে হব, মানে কৰিবই, গতিকে মই এটা কি নাশা লৈ আছিলো যে মোৰ কিজানি ষ্টেণ্ড কৰোৱে। সেইকাৰণে কি কৰিলো, মই আকৌ অলপ ধৈৰ্য নথকা ল'ৰা আছিলো, মানে ঘৰত নাথাকোৱে, ইফালে ইফালে ল'ৰাৰ লগত গুচি যাওঁ বন্ধুৰ লগত, গতিকে মই মাক কৈ থৈছিলো, মা শিক্ষয়িত্ৰী আছিলো উষা চৌধুৰী, মায়ে মানে মোক খুব ভাল পাইছিল, মই যি কওঁ তাকে শুনে, সেইকাৰণে মাক কলো, মা এনেকে মই যদি পৰীক্ষাত ভাল ৰিজাল্ট কৰোঁ মোকতো ফটো তুলিব আহি নাপাব পাৰে এইখিনি সময়ত, সেইকাৰণে এখন ফটো আগেই তুলি থৈ দিওঁ মই বুলি কৈ মাক লৈ গলো পাণবজাৰ, মানে কলেজ ষ্টুডিঅ' এতিয়াও আছে, মানে কিজানি কৰোঁ এনেকুৱা এটা ভাৱ এটা লৈ পেলাই মানে কলেজ ষ্টুডিঅ'ত লৈ গৈ মা নাযায় জোৰকে লৈ গলো, আৰু মায়ে তাতে এটা ৰসগোল্লা খুৱাই আছে মোক, এনেকে ফটো এখন তুলি ললো, তুলি মাৰ হাতত দি থৈ দিছো, এইখন ৰাখি থবি মোৰ ৰিজাল্ট দিয়াৰ দিনাখন চবকে দি দিবি, আৰু পিছদিনা পেপাৰটো ওলাব। কিন্তু মই যেতিয়া স্কুললৈ ৰিজাল্ট আনিব গৈছো কোনো দেখোন নাহে, মই ভাবিছিলো একে সকলোৱে দৌৰি আহি পেলাই মোক দাঙি লৈ ফুলৰ মালা পিন্ধাব, হেৰি প্ৰচেষ্টন কৰিব, অহা নাই। তেতিয়া মই ভাবিলো কি হ'ল, তাৰপিছত এজনে আহি বন্ধু আহিল, দুজন আহি পেলাই ক'লে পাছ কৰিছ দে, পাছ মানে হেৰি ষ্টেণ্ড নাই, লেটাৰেই নাই, লেটাৰেই পোৱা নাই, তাৰমানে কৈছে তাৰপিছত কোনোমতে প্ৰথম ডিভিজন, তাৰপিছত আৰু মোৰ এতিয়া ভয় লাগিছে, গোটেই ঘৰত মানুহ ৰৈ আছে আমাৰ মানে মিঠাই চিঠাই লৈ, তাৰপিছত এই আমাৰ লগৰ দুজনক কলো, তহঁত আমাৰ মোৰ লগতে বল, গালি খালে চবেই খাম, আৰু তাহাঁতকো লগত লৈ আহিলো, গালি খুৱাব, গালি খুৱাব, আহি পেলাই বাহিৰতে চবেই সুধিব ধৰিছে বোলে কি হ'ল ৰিজাল্ট, তেতিয়া মই ক'লো আৰু বোলে প্ৰথম ডিভিজন পাইছো, বোলে লেটাৰ লেটাৰ নাই, তেতিয়া মানুহ দুই এজনে মানে অলপ বকনিৰ দৰে মানে ক'ব ধৰিলে আৰু, বোলে নপঢ়ে, নামত খেলি থাকিব, হাৰমনিয়াম বজাই থাকিব, ক'ত আৰু ভাল ৰিজাল্ট হ'ব এনেকে। দেউতা মোৰ দেউতা লক্ষ্মধৰ চৌধুৰী মানে খুব উদাৰ স্বভাৱৰ আছিল, দেউতা ওলাই আহিল, আহি পেলাই সুধিলে কি হ'ল, বোলে নাই ই কোনোমতে পাছ কৰিছে, পাছ কৰিছেতো বোলে
হব দে সবতো আৰু মানে কৃষ্ণকান্ত সন্দি কৈ বা আনন্দৰাম বৰুৱা হব নোৱাৰে গতিকে পাঁচ যে কৰিছে হব গতিকে দেউতাই বচাই দিলে লগে লগে সকলোৱে হব দে বুলি কৈ মোক মিঠাই খুৱালে কোনোবাই মালা পিন্ধালে প্ৰথম দুয়োজনতে মিঠাই চিঠাই খালো আৰু ঠিক আছে এতিয়া কথাটো হৈছে গতিকে সেই দাদাক মানে সাধাৰণতে মেলে সময়ে মাতিব আহে মই মানে আগে দেখিলো মন কৰি থাকো দাদা যেতিয়া উপাচাৰ্য আছিল বহুত তেওঁ বিজি হৈ থাকেতো গতিকে মানুহে আহি পেলাই তেওঁক নাপাই পেলাই কেতিয়াবা মোক মাতে বোলে আপুনি যাব পাৰিব নেকি মইতো লগে লগে যাম বুলি কওঁ গতিকে মানে তেনেকে তাৰপিছত দাদা যেতিয়া মানে তেওঁ অৱসৰ ললে ঘৰতে থকা হল তেতিয়া মোক দাদাকে পাই যায় আৰু মোক নামাতে মোৰ বহুত মিটিং চিটিং কমি গল কমি যাওঁতে মানে আমাৰ লগৰ বিলাকে এটা হেৰি কৰিলে বুদ্ধি কৰিলে সিহঁতে মানে বৰষুণৰ দিনত যিবিলাক মিটিং হয় বৰষুণৰ দিনত গৈ পেলাই বহি থাকে মানে মানুহ চানুহ কম বৰষুণ দিয়ে বাহিৰত তেতিয়া সিহঁতে লাহেকে কথা এটা উলিয়াই দিয়ে বোলে এনেকুৱা হেৰিত বৰষুণৰ বতৰত অঞ্জন জ্যোতিক মাতিব লাগে তেতিয়া মানে বৰষুণ নিদিয়ে বৰষুণ নিদিয়ে বোলে এইবুলি কৈ পেলাই তেওঁলোকে এতিয়া উৰা বাতৰিৰ দৰে কৰি দিলে সকলোৱে তেতিয়া মোক মাতা হল মানে বৰষুণে মানে এই এপ্ৰিল মে জুন জুলাই আগষ্ট এইখিনিলৈকে মোক খুব মাতে আৰু ইয়াতে বৰষুণ আৰু ভগৱানৰ কৃপা নে কি নাজানো মোক যিকেইখনত মাতিছে কেতিয়াও বৰষুণ দিয়া নাই আনকি এইবাৰ আপুনি বিচাৰ নকৰিব এই ফাট বিহু যে হয় বিহুত মানে মোক এইবাৰ মানে নিৰ্দিষ্ট বক্তা কৰি মাতিছে মই ভাবিছো তাততো বৰষুণ দিবই আৰু কিন্তু একটুকু বৰষুণ নাই মই যেতিয়া আছো গোটেই সময়খিনি এই ভগৱানে কিবা চাইছে চকু সেইকাৰণে মোক এতিয়া এই এপ্ৰিলৰ পৰা এনেকুৱা আগষ্ট মানে ছেপ্টেম্বৰলৈকে এনেকুৱা মেলে সবাহে মাতে মানে বৰষুণ নিদিয়ে কাৰণে বৰষুণ নিদিয়ে কাৰণে আনকি মেলে সবাহেতো মাতেই বক্তৃতা দিবলৈ কিন্তু বিয়া বিলাকতো মাতা হল যাতে বৰষুণ নিদিয়ে গতিকে মই বিয়া খাই খাই আপুনি বিশ্বাস নকৰিব মোৰ মানে ডায়েবেটিছ হৈ গল এই লাষ্ট বছৰ আপোনালোকৰ যদি কিবা ডাউট থাকে কাৰোবাৰ বিয়া যে বৰষুণ দিব পাৰে তেতিয়ালে সারক যোগাযোগ কৰিব এতিয়ালৈকে মানে ইমান ধুনীয়াকে চলি আছে আজিও মই চিকিৎসক বুলি ক'লে আপুনি বেছি সুখী অনুভৱ কৰে নে এগৰাকী কণ্ঠশিল্পী বুলি ক'লে দুইটা ক'লে ভালে ভাল চিকিৎসক মানে হেৰিক ভাল কৰি দিছে এনেকুৱা ক'লে কিমান ভাল লাগে আকৌ গান এটা ভাল হোৱা বুলি ক'লে মানে অলপতে মানে এটা মই থাইলেণ্ডত প্ৰতিধ্বনি শুনো গানটো গাইছিলো সেইটো গাওঁতে তাতে গাব লাগিব দেই মই গাওঁ মই মানে গান গাম বাৰু কিন্তু এই প্ৰতিধ্বনি গানটোত লক্ষীমপুৰৰ চাৰিগৰাকী নৃত্যশিল্পীয়ে মানে নাচিছিল গানটোত আৰু সেইটো মানুহে ইমান মানে আদৰি লৈছে মানে এমাহতে প্ৰায় 2,45,000 মানুহে মানে এইটো চাই লাইক কৰিছে হেৰি কৰিছে গতিকে মানে মই দেখিলো মানে আগতে মই সাধনা নকৰিছিলো গানৰ এনেই গৈ পেলাই গাই দিওঁ আজিকালি খুব সাধনা কৰোঁ সেইকাৰণে চাগে আগতকে অলপ ভাল হৈছে মানুহে মাতা হৈছে বিদেশতো সেইকাৰণে আমন্ত্ৰণ পাইছো গতিকে ভাল লাগি থাকে মানে সেইকাৰণে ল'ৰা ছোৱালীবিলাকক স্কুল কলেজত মোক বক্তৃতা দিব মাতে নৱাগত আদৰণি সভা এইবিলাকত প্ৰতিষ্ঠা দিৱসত তাত মই কওঁ যে সাধনা কিন্তু লাগিব কিবা সফল হ'ব লাগিলে মানে সাধনা অবিহনে কিন্তু একো নহ'ব ঠিক আছে গানটো এবাৰ গাই দিওঁ চিৰযুগ মিয়া ঢৌ তুলি ঢৌ তুলি চিৰ নতুন পাঞ্চই গুটি যায় দিল মিলিয়া ঢৌ তুলি ঢৌ তুলি সময় নদীত পথ আঁকি আঁকি যায় অনুপৰ মানুহৈ কাৰ আহাৰেনো উৰে আজি উৰে চিৰযুগ মিয়া ঢৌ তুলি ঢৌ তুলি ইমান সুন্দৰ মানে ছাৰৰ কণ্ঠত গীতবিলাক মানে সঁচাকৈ বিৰাট ভাল লাগে শুনি পেলাই জানেনে আৰু এতিয়া মই সুধিছোঁ আপোনাক সুধা কণ্ঠৰ কথা সুধাকণ্ঠৰ কথাটো সুধিবই লাগিব ছাৰক লগ পাইছে মই সুধাকণ্ঠৰ কথা নুসুধিম সেইটো হবই নোৱাৰে হয় নহয় তেখেতৰ লগত সম্পৰ্কটো কেনেকুৱা আছিল আপোনাৰ কেনেকুৱা স্মৃতি আপুনি মানুহৰ লগত শ্বেয়াৰ কৰিব বিচাৰে যিটো আপোনাৰ সদায় ভাল লাগে মনত পৰিলে তাৰমানে সৰুতে মই বালভৱন বুলি এটা অনুষ্ঠানত গান
আবৃত্তি এইবিলাক শিকিছিলো। তেতিয়া মোৰ দেউতাই লিখা এটা মোৰ লক্ষ্য বুলি আগতে এইটো পাঠ্য পুথিত আছিল, বহুতে পঢ়িছে, আমি পঢ়িছিলো, মই গান্ধীজীৰ দৰে হম, সদায় সত্য কথা অহিংস ব্ৰতেৰে জগত জিনিম, সত্য পথত ৰম, মই গান্ধীজীৰ দৰে হম। এই আবৃত্তিটো মই খুব ভালকে কৰিব পাৰিছিলো দেই, এটাই বস্তু ভালকে পাৰিছিলো আৰু। এইটো ভূপেন দায়ো শুনিছিল, শুনি পেলাই নেকি মোক তেখেতৰ প্ৰথম মঞ্চ নাটক ষ্টেজৰ কাৰণে এখন নাটক লিখিছে তেখেতে, আব্দুল হামিদ। আব্দুল হামিদ ভাৰত আৰু পাকিস্তান যুদ্ধত শ্বহীদ হৈছিল 1965 চনৰ কথা। তেতিয়া ভূপেন দাই আব্দুল হামিদৰ শ্ৰদ্ধাঞ্জলি জনাবৰ কাৰণে এই নাটকখন লিখিলে। তাৰ আগতে তেওঁ বহুত চিনেমা কৰিছে, চিত্ৰনাট্য লিখিছে, কিন্তু মঞ্চৰ কাৰণে এইখন প্ৰথম লিখিছে নাটক। আৰু সেই নাটকখনত আব্দুল হামিদৰ ডাঙৰ ল'ৰাজন হ'বৰ কাৰণে মোক বাছি লৈ গৈছিল। ইমানবিলাক ল'ৰা ছোৱালী অসমত আছে, তাৰ ভিতৰত মোক বাছি লৈ গৈছে, মোৰ মানে ইমান এটা ভাল লগা কথা। আৰু ভাল লগা কথা, মোৰ তলৰ ভাইটিজনকো লৈছিলে, তাৰমানে চাৰিজন ল'ৰা আছিল আব্দুল হামিদৰ, আমাৰ ঘৰৰ পৰা দুজন আৰু দৈত্যেন বৰুৱা, তেখেতে ব্ৰজেন বৰুৱাৰ পৰিয়ালৰ, তেওঁলোকৰ দুজন ল'ৰা, আমি চাৰিজন মানে এক্টিং কৰিছিলো। আৰু গুৱাহাটীৰ ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত হৈছিল দুদিন, আৰু খুব মানে মানুহে প্ৰশংসা কৰিছিল আমাৰ এক্টিং। গতিকে সেই স্মৃতিটো, আৰু স্মৃতি মানে কি, আমাক ভূপেন দাই কেনেকে কামবিলাক আদায় কৰে মানে মোৰ আচৰিত লাগে। মানে আমাক কয় হেৰি অঞ্জন, আজি যদি ভালকে কৰিব পাৰ মানে এটা গোটা মুৰ্গী দিম। আগতে মানে তন্দুৰী যিটো মুৰ্গী, আগৰ দিনত এইবিলাক ইমান নাছিল, মানে ক'ৰবাত পল্টন বজাৰত পায় এখন দোকানত, এতিয়া আমাক একদম গোটা মুৰ্গীটো দেখাই থৈ দিয়ে, বোলে তই যদি আজি ভালকে কৰ এইটো মানে পুৰা এটা পাবি, আমাক চাৰিটাকে এটা এটা মুৰ্গী খাব দিয়ে, আমি আৰু এটা এটা মুৰ্গী পাম বুলি খুব মানে একদম মনোযোগ দি কৰো আৰু নাটকখন। গতিকে সেই স্মৃতিটো, আৰু এটা ভাল লগা কথা আছিল কি, আমাক ঘৰৰ পৰা জয়ন্ত হাজৰিকা দেৱে এখন গাড়ী দি আমাক মানে ৰিহাৰ্চেললৈ লৈ যায়, কিমান মানে ভাল দিনবিলাক। সেইটো তেনেকুৱা আৰু সেইটো বাৰু তেনেকুৱাই। তাৰপিছত মই মোৰ সুৰত দুটা গান গাইছে ভূপেন হাজৰিকাদেৱে, তাৰে মানে এটা হ'ল এই মোৰ দাদাই লিখা মই যে নেক্সট তিমিত সূৰ্য বুলি এটা গান, এইটো 1999 চনত গাইছিল। আৰু এটা মানে এই যে মোৰ লক্ষ্য কবিতাটো মই গান্ধীজীৰ দৰে হম, সেইটো মই সুৰ কৰিছিলোঁ এনেকে, মই গান্ধীজীৰ দৰে হম, সত্য কথাহে কম, অহিংস ব্ৰতেৰে জগত জিনিম, সত্য পথতহে ৰম। এই গানটো মানে ভূপেন দাক বিগুৱালো। ভূপেন দা তেতিয়া অলপ অসুস্থ, 2007 চন, তেখেতক আমি কি কৰিলো, তেখেতে ক'লে মইতো ষ্টুডিঅ'ত যাব নোৱাৰিম, ইয়াত কিবাকে পাই নেকি ঘৰতে, তেওঁ নিজৰ পৰা ঘৰত, আমি শব্দৰূপা ষ্টুডিঅ' ৰূপম তালুকদাৰ নাম শুনিছে চাগে, তেওঁ গৈ পেলাই গোটেই ষ্টুডিঅ'ৰ সা সৰঞ্জামখিনি লৈ গৈছে, ভূপেন দাই বিচনাতে বহি বহি এই গানটো গাইছে, মই গান্ধীজীৰ দৰে হম। তাৰপিছত তেওঁ এটা লাইন কৈছিলে বাক্য, বোলে অঞ্জন আজি মানে মোৰ বিশ্ব জয় কৰা যেন লাগিছে, বিচনাত বহি বহি এনেকুৱা মানে গানটো, তাতেই যে ৰেকৰ্ডিং কৰিব পাৰি আজিকালি, এনেকুৱা কিমান মানে ভাল লাগে, এইবিলাক মানে পাহৰিব নোৱাৰা ঘটনা। আৰু এতিয়া দুখৰ দিনত সেইবিলাক কথা ভাবোঁ, কেতিয়াবা দুখৰ মুহূৰ্তত ভূপেন দাৰ কথা মনত পেলাওঁ, আগৰ দিনৰ এই আমাৰ কমল নাৰায়ণ চৌধুৰী, পুৰুষোত্তম দাস, দীপালী বৰঠাকুৰ বাইদেউ, দীপালী বৰঠাকুৰ বাইদেউ মোক বিৰাট মৰম কৰিছিল, মানে শেহতীয়া ভাৱে এখন তেখেতে মোক এখন টাৱেল উপহাৰ দিছিল দেই, সেউজীয়া ৰঙৰ, মানে আৰু দেউতাক খুব শ্ৰদ্ধা কৰিছিল আচলতে, এনেকে মোক মানে ভাল পায়। আৰু এইবিলাক কথা মানে সঁচাকে ভাবিলে মানে কিবা লাগে, ভাল লাগে, পাৰ হৈ গ'ল ইমান। ঠিক আছে, এতিয়া আপোনালোকৰ পৰিয়ালত মানে ল'ৰা দুজন নে? নহয়, আমাৰ চাৰিজন, আৰু ছোৱালী, ছোৱালী ছোৱালী এজন, বাইদেউ এগৰাকী, মোৰ দাদা অমৰজ্যোতি, তাৰ তলত হ'ল অনুৰাধা দাস বাইদেউ, আৰু মোৰ তলত ডক্টৰ অৰূপ জ্যোতি চৌধুৰী, কটনৰ ৰাজনীতি বিজ্ঞানৰ অধ্যাপক আছিল, পিছত এই কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ ৰেজিষ্টাৰ হৈছিল, অলপতে অৱসৰ লৈছে, আৰু তাৰ তলৰজন অনুপ জ্যোতি চৌধুৰী আবৃত্তি কৰে, নাটকৰ ডাইৰেকশ্যন কৰে, এইবিলাক কৰি থাকে, আগতে জনসংযোগত কাম কৰিছিল। ঠিক আছে, এতিয়া সুধিছো যিহেতু ইমান মানে আপোনাৰ দেউতাই গোটেইকেইজন ল'ৰাক মানে
ইমান এটা ভাল পরিবেশ দি পেলে ইমান সফল করে তুলিলে যে মানে নহয় আপনার সেই কারণে সুধিছো যে এই যে সরুকালি কথাবিলাক মনত পড়ে না কেনেকুয়া আছিল আপনার দেউতাই কেনেকে শাসন করেছিল দেউতার শাসন বলা বস্তু নাছিল দেউতাই মরমেরে আমাক মানে আমাক বদমাস কোনজন আছিল কি লড়ালি কাল থেকে কারো নাই বদমাস কোনজন আছিল বদমাস তো এটা বিছানা ময়ে আছিল তার মানে আৰু বদমাস কারণে নাকি মায়ে মানে মোক খুব মরম করেছিল মানে মায়ে এবার মই পড়াশোনা নকৰো কৈছিল নয় মানে গান বাজনা কৰি থাকো এবার মোক এজন জ্যোতিষীর ওচৰত লৈ গল জ্যোতিষীজন মানে তেতিয়া আজি মরো কালি মরো অবস্থা তেওঁ 95 বছৰ হৈছে আর মরার আগতে মৃত্যুর আগতে তেওঁ যি কৈ যাব সেইটো বোলে মিলে বুলি গোটেই মানুহবিলাক তেওঁৰ ওচৰত গৈছে আৰু তাৰপিছত মোৰ মা শিক্ষয়িত্ৰী আছিল মার লগর শিক্ষয়িত্রী কলে বোলে অঞ্জনে পড়াশোনা নকরে ইহত কিটাই তো নিজে নিজে খাব পাৰিব চোকা আছে মেধাবী ইটো একো নকৰিব কেনেকে খাব জ্যোতিষীজনের ওচর লৈ যোৱা মায়ে তেতিয়া লৈ গল মোক লৈ গৈ মানে তেওঁ মানে বিছনাত শুই শুয়ে মানে এনেকে চাই পেলাই হাতখন কৈ দিয়ে মোৰ যেতিয়া পাল পৰিল মোক এনে বোলে হাতখন লৈ ই ডাঙর হলে ভাল গা বুলি কৈ তেওঁ ফিট হৈ গল কবই নাপালে গা বুলি কৈ পেলে হেৰি হৈ গল লগে লগে তেওঁক মানে এম্বুলেন্স দি লৈ গল হস্পিটেলত আমি আমন জীৱনকে মা আৰু মই ঘৰলৈ আহিলো ঘৰত আহি আমাৰ এটা আলোচনা হল আৰু মা দেউতা বাইদেউহঁতৰ মাজত কি কব খুজিছিল না গা মানে কি এতিয়া মাক বিলাকে সাধাৰণতে ল'ৰা ছোৱালী ভাল বিচাৰেতো মায়ে কলে বোলে ভাল গা মানে ই হাৰমনিয়াম চামনিয়াম বজায় ডাঙৰ হলে ভাল গা এনেকুৱা গায়ক বুলি কব খুজিছিল নেকি ভাল বা ভাল গান গাব বা গায়ক হব এনেকুৱা কব খুজিছে দেউতাৰ ভিতৰৰ পৰা ওলাই আহি কলে ইটো পঢ়া শুনা নকৰে ই চাগে মস্ত গাধা হব বুলি কব খুজিছিল নেকি গা মানে গাধা তাৰপিছত বাইদেৱে কলে ই ইমান থাকি কথা কৈ থাকে ই চাগে ভাল গাজা দি ফুৰিব বুলি কৈছিল কব খুজিছিল নেকি কিন্তু ইমানটো মই গাধাও নিদিওঁ বা গাধা হলে মানে পাছ কৰিব নোৱাৰিলো ইমান আৰু গতিকে এতিয়াও মানে আশা কৰি থাকো কিজানি আৰু অলপ ডাঙৰ হলে ভাল গায়ক হব পাৰোৱে জ্যোতিষীজনৰ মতে সেইকাৰণে এতিয়া মানুহে মাতিলে মানে গান গাব যাওঁ কোনোবাই ক'লে গাই দিওঁ আৰু দেউতাৰ শাসনটোৰ কথা অকণমান আধৰা হ'ল কওকচোন দেউতাৰ শাসনটো মানে আছিল কি দেউতা মা দুইজনৰে তাৰমানে আমাক এনেই বহি থাকিলে বেয়া পায় আমি যদি ঘৰত এনেই বহি আছো শুই আছো তেতিয়া বেয়া পায় কাৰণ দাদা আৰু বাইদেৱে পঢ়ি থাকে গতিকে ইহঁত কেইটা সৰু পিছত মানে ইহঁতে মই যেতিয়া মানে বুজা হৈছো তেতিয়া মানে আমাৰ দেউতাই কয় হেৰি এনেই বহি নাথাকিবিচোন মানে কিবা এটা কৰি থাক পঢ়িব মন নাই নালাগে পঢ়িব কিন্তু কিবা কৰ কবিতা লিখ গান গাই থাক তই হাৰমনিয়াম বজাব পাৰ হাৰমনিয়াম বজাই থাক বা ফুটবল খেলি আছে ইহঁতে যা তাতে গৈ খেলি থাক ক্ৰিকেট খেল কিন্তু ঘৰত এনেই বহি নাথাকিবি আৰু কৈছিল এনেকুৱা তেতিয়া মই ক্লাছ ছেভেনত পঢ়ো কৈছিল যদি একো নোৱাৰ তেতিয়া প্ৰেম পত্ৰকে লিখিবি খালি সেইবিলাক মানে পোষ্ট কৰি নিদিবি যাতে মানে তেতিয়া আকৌ কোনোবাই মাৰিব আহিব গতিকে সেইবিলাক দেখিবি এদিন প্ৰেম পত্ৰবিলাক ডাঙৰ সাহিত্য হৈ গৈছে ভাল সাহিত্য হৈ যাব পাৰে গতিকে তাই যদি একো নোৱাৰ প্ৰেম পত্ৰ লিখ কাৰোবাক ভাল পোৱা যদি লিখ এনেকুৱা সেই তেনেকুৱা উদাৰ আছিল আমাৰ দেউতা কেতিয়াও পৰ পৰ বুলি নকয় খালি বহি থাকিব নিদিয়ে মাও একে বহুত মানে একদম ষ্ট্ৰিক্ট নাছিল আৰু একেবাৰে নাই নাই একদম ষ্ট্ৰিক্ট শব্দটো আমি বুজাই নাই আৰু দেউতাই আমাক মানে কি আমাৰ যেতিয়া মানে আমাৰ এই বানপানী হয় আমাৰ আমবাৰী অঞ্চলত বানপানী হলে মানে আমি ভাল পাওঁ কাৰণ দেউতা তেতিয়া বাহিৰলৈ নাযায় ঘৰতে থাকে আৰু আমাক বহুত সাধু মানে আৰু এই সুৰ লগাই লগাই মাতি মাতি মানে ৰামায়ণ মহাভাৰত এইবিলাকৰ হেৰিবিলাক সুৰ লগাই লগাই আমাক বুজাই দিয়ে আখ্যানবিলাক গতিকে আমি মানে আৰু দেউতাই হাঁহি ধেমালি কৰি আমি মানে দেউতা থকা সময়খিনি আমাৰ ঘৰ দেউতাৰ ঘৰ আছিল ৰংমহল বুলি উত্তৰ গুৱাহাটী দেউতাৰ ক্ষেত্ৰত মানে সেই গাঁওখনৰ নামটো শুৱাই গৈছিলে মানে ৰংমহল মানে ৰঙৰ মহল দেউতা নিজেই এজন ৰঙৰ মহল মানুহ আহিলে হাঁহি হাঁহি ওলাই যায় মানে যাবৰ সময় ঠিক আছে আৰু এনে আপোনাৰ দেউতাৰ অৰিজিনেল ঘৰ কত আছিল বুলি উত্তৰ গুৱাহাটী ৰংমহল আৰু আপোনালোক সব এতিয়া গুৱাহাটীতে দেউতা মানে সপ্তম মান শ্ৰেণীত পঢ়ি থাকোঁতে তাৰ পৰা গুচি আহিছে আহি পেলাই খুৰাকৰ তাত আছিল খুৰাকৰ ঘৰ আকৌ এই লতাশিল পথাৰখন যে আছে তাৰে কোণৰ ঘৰটোৱে মানে পিলিক চৌধুৰীৰ ঘৰ আছিল তেওঁৰ ছচনৰ পিলিক চৌধুৰীৰ নাম শুনিব লাগে তেওঁ বিখ্যাত ফুটবলাৰ আছিল আমাৰ এই পেভিলিয়ান এটা আছে তেওঁৰ নামত
stadium or Felix Choudhury Pavilion. Then I get Tendulkar or Thaki Bombay. I'm at Felix Choudhury. এতে আপুনি অকমান আগত কলে যে ঘৰ গুটে গটাকে বদমাছে আপুনি হেল পঢ়া শুনাটো বেছি মন নাছিল তো ডক্টৰ হল কেনে ডক্টৰ হল মানে আমাৰ যেতিয়া এটো 72 চনত আমি কলেজেটাত উলাই 78 চনত পাস কৰিলো হয় মানে ওকি মেডিকেলত মই 78 চনত আমি পাস কৰি না এই 72 চনত তেতিয়া ইমান কম্পিটিশন নাছিল প্ৰতিযোগিতা ইমান নাই মানে প্ৰথম ডিভিজন মানে যদি ভালকে পাস কৰিব পাৰি লেটার নাপালেও মানে সিট পাই মেডিকেলত মু লগৰ আকো মানে জামান বুলি মোৰ মানে মেডিকেল পঢ়া ইচ্ছা নাছিল বৰ কষ্ট বুলি কৈছনে এখানে মই এই আমাৰ ভেটেনৰি পঢ়িব গৈছিল আৰু ভেটেনৰি হ' সৰতে আছে অ' সৰতে আছিল আৰু মই কণী চনি খাই খুব ভাল পাওঁ মুৰ্গী কণী হাঁহৰ কণী গতিকে মানে মই ভেটেনৰি পঢ়িম কিন্তু মোৰ এজন খুব নলে কলা লগা বন্ধু ডাক্তৰ খালেকুত জামান ডাক্তৰ সি মানে মেডিকেল পঢ়িবই আৰু মই হলো ই পঢ়িলেতো মই ভেটেনাৰিত গ'লে আমাৰ বন্ধুত্বটো মানে হেৰি হৈ যাব লগে নাপাম বন্ধুত্বৰ খাতিৰত মই মানে গৈ পেলাই মেডিকেল পঢ়িছো কিন্তু পঢ়ি পেলাই এতিয়া কিমান ভাল হৈছে মানে মানুহৰ মানে সেৱা কৰিব পাৰিছো এইটো বহুত মানে ভাল লাগে আৰু তাৰপিছত প্ৰথম চাকৰি প্ৰথম চাকৰি মই WHO-ৰ ৱৰ্ল্ড হেলথ অৰ্গেনাইজেশ্যনৰ এইটো জামছেদপুৰত কৰিছিলোঁ এইটো মেলেৰিয়া ইৰাডিকেশ্যন প্ৰগ্ৰেম বুলি তাতে মানে আমাক এপিডেমিঅলজিষ্ট বুলি কৈছিলে আমি তাতে মানে গৈ পেলাই মেলেৰিয়াৰ কাম কেনেকুৱা হৈ আছে আমি মানে চাই ফুৰিব লাগে মানে ডাক্তৰী কাম তেনেকুৱা নাই আকৌ অফিচাৰৰ দৰে গতিকে এইটো ইমান ভাল নালাগিল তাৰপৰা আহি প্ৰথম শিলচৰত মেডিকেল কলেজত সোমালোঁ তাৰপিছত গুৱাহাটী মেডিকেল কলেজত কিন্তু বেছিদিন মই মেডিকেল কলেজত নাথাকিলো তাৰপিছত ঠিক আছে এতিয়া হ'ল আপোনাক আপুনি জীৱনৰ ইমান এটা মানে সময় পাৰ কৰিলে ন ইমান অভিজ্ঞতা পাৰ কৰিলে আপুনি এটা যুগ পাৰ এটা নহয় দুটা তিনিটা মানে ক'ব লাগিব ইমান দেখিলে আপুনি হয়তো আপোনাৰ চকুৰ সন্মুখতে সৃষ্টি হৈছে ধ্বংস হৈছে আপোনাৰ সন্মুখত এটা আপোনাক যদি সুধো আপোনাৰ মতে জীৱন জীৱনটো মানে আমাৰ দেউতাই কোৱা মতে মানে সদায় ভাবি ল'ব লাগে আজিয়ে মোৰ মানে শেষ দিন সেইকাৰণে আজি চব কৰি লওঁ মানে ফূৰ্তি আৰু এনেকুৱা তাৰমানে উদযাপন আমি জীৱনটো যাপন কৰিব নালাগে উদযাপন কৰিব লাগে মানে সদায় আমি ফূৰ্তি কৰি মানে বন্ধু বান্ধৱ আহিছে সিহঁতৰ লগত খেলা ধূলা ক'ৰবাত ওলাই গ'লোঁ বা ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে ফুৰিলোঁ আৰু আগতে দেউতাই আমাক মানে এই আকাশখন চাব দিয়ে খুব ব্ৰহ্মপুত্ৰ পাৰলৈ লৈ গৈ পেলাই চাচোন আকাশখন ওপৰলৈ চা তহঁতে ইমান বিশাল তহঁতৰ মনবিলাকো এনেকুৱা হ'ব লাগিব এই আকাশৰ দৰে বিশাল হ'ব লাগিব এই আমাক ব্ৰহ্মপুত্ৰ পাৰত লৈ যায় ব্ৰহ্মপুত্ৰখন তলত চাওঁ আকৌ ওপৰত চাওঁ কিমান ভাল লগা চিন এইবিলাক এই উজান বজাৰ ৰাজভৱনৰ এইখিনিত আমাক দেউতাই ফুৰাব লৈ যায় এইবিলাক কথা মনত পৰে আৰু ৰাতি তৰাবিলাক চাব দিয়ে কি কাৰণে নাজানিছিল কিন্তু সেইবিলাক এটা প্ৰাকৃতিক নান্দনিক দৃশ্য আৰু সেইকাৰণে চাগে আপোনাক যদি মই সুধো যে আমাৰ নৱপ্ৰজন্ম কোনফালে গৈ আছে বৰ্তমান সময়ত নৱপ্ৰজন্মটো মানে মই বহুতে কয় মানে নৱপ্ৰজন্মৰ বহুতে বেয়া পথ লৈছে কিন্তু নাই মই এতিয়া মানে খুব সূক্ষ্মভাৱে চাইছোঁ মানে তেওঁলোকৰ দুই এজনটো সদায় থাকিব আমাৰ দিনতো আছে দ্বিতীয় থাকিব অলপ এই বিপথে পৰিচালিত হয় কিন্তু মানে বেছিভাগেই এতিয়া মানে পঢ়া শুনাতে হওক আমাৰ খেলা ধূলাতে হওক বা এই সাংস্কৃতিক ক্ষেত্ৰখনতে হওক বহুত তেওঁলোকে মানে আজিকালি কষ্ট কৰে আগতে কষ্ট নকৰিছিলোঁ আমি এতিয়া মানে মই দেখিছোঁ ল'ৰা ছোৱালীখিনি খুব কষ্ট কৰে আৰু এইটো ক্ষেত্ৰত মই ধন্যবাদ দিব লাগিব অভিভাৱকসকলক তেওঁলোকে মানে কষ্ট কৰে আজিকালি আপুনি চাবচোন স্কুল কলেজত ৰৈ থাকে তেওঁলোকে মানে টিউচন মানে কৰ্মশালাবিলাক হয় গানৰ কৰ্ম মানে শুদ্ধ স্বৰত তেওঁলোকে ভূপেন দাৰ গান শিকিব লৈছে জয়ন্ত হাজৰিকাৰ গান দীপালী বৰঠাকুৰৰ গান আৰু শুদ্ধ ৰূপত সত্ৰীয়া নাচেই হওক বৰগীত গাবলৈ লৈছে মানে সকলো মানে আজিকালি একদম শুদ্ধ ৰূপত গাবলৈ চেষ্টা কৰে সেইটো আমাৰ জাতিৰ কাৰণে নতুন প্ৰজন্মই মানে খুব ভাল কাম কৰি আছে মানে জাতিৰ কাৰণে খুব শুভ লক্ষণ এইটো ঠিক আছে চ' ছাৰ বেছি সময় নলওঁ আপুনি বহুত ব্যস্ত আৰু ছাৰ একচুৱেলি যে দিনত দুটা তিনিটা ইণ্টাৰভিউ কৰিছে আৰু এতিয়া মই ছাৰৰ ঘৰত উপস্থিত আছোঁ তাৰ আগতে ছাৰে এটা ইণ্টাৰভিউ কৰি আছিলে ছাৰ বহুত ভাগৰুৱা হৈ গৈছে গতিকে মোৰ কথা বহুত সুধিব লগা আছিল কিন্তু উপায় নাই ছাৰক আকৌ মই পিছত লগ পাম তথাপিতো সৰু সৰু দুটামান কথা মই সুধিব লাগিব ছাৰ যিহেতু মই আপোনাৰ ওচৰত আহিছোঁ হয়নে নহয় গানৰ কথাটো সুধিছোঁ আপোনালোকৰ দিনৰ সেই গীত গান আৰু এতিয়াৰ গানৰ মাজত আপুনি কি পাৰ্থক্য দেখিছে এতিয়াৰ গানবিলাকত মানে যিটো মানে কথা
আগতে কথা প্রধান গান মিলাক যেতে ভূপেন দারে গান খগেন মহন্তর দেহা কলা হলে এরি কিমান মিনিংফুল গান কেশব মহন্তই লিখা গান ভূপেন দার প্রতিটো গানে নির্মল প্রভাবর লৈ গান এনেকুৱা গান মানে এতিয়া নাই কিন্তু মানে বহুতে এনেকুৱা লিখি আছে এতিয়াও আৰু এই নতুন প্ৰজন্মও লিখিবলৈ চেষ্টা কৰিছে আৰু ভূপেন দার সমকক্ষ হব পৰা নাই চাগে কিন্তু মানে তেওঁলোকে মানে চেষ্টা কৰি আছে প্ৰচেষ্টা তেওঁলোকে অব্যাহত ৰাখিছে আৰু এনেকুৱা ভূপেন দাৰটো বিশ্বতে এনেকুৱা বিচাৰি পোৱা নাযায় তেওঁৰ দৰে মানে গীতিকাৰ তেওঁৰ সৃষ্টি যিটো লালিত্য যিটো তেওঁৰ মাদকতা তেওঁৰ গীতৰ সেইটো মানে গোটেই ভাৰতত বিশ্বতে বিচাৰিলেও চাগে পোৱা নাযাব ভূপেন দাৰ গানৰ শৈলীটো কিন্তু সেইটোৰ নহলেও বাকী আমাৰ অসমৰ শিল্পীসকলে যথেষ্ট কষ্ট কৰি আমাৰ সাংস্কৃতিক ক্ষেত্ৰখনক আগুৱাই লৈ যোৱা মই দেখা পাইছোঁ গতিকে আৰু উন্নতি পলমে আৰু দূৰ ভৱিষ্যতে আমাৰ সাংস্কৃতিক ক্ষেত্ৰখনৰ বহুত উন্নতি হ'ব ছাৰ শেষত আৰু এটা কথা মই সুধিছো আকৌ এটা এটা ইণ্টাৰভিউ দি থাকোঁতে আপুনি ভাল কথা এটা শ্বেয়াৰ কৰিছিলে বিহু মঞ্চৰ এটা অভিজ্ঞতা য'ত মাটিৰ গান বুলি এটা মাটিৰ সুগন্ধিটো সেইটো কথা অকণমান শ্বেয়াৰ কৰি দিয়ক কি হৈছে মানে মই 1975 চনত গুৱাহাটী মেডিকেল কলেজৰ শ্ৰেষ্ঠ গায়কৰ সন্মান পাইছিলোঁ তাতে ইমান দিগদাৰি নাই তাৰমানে বেছি গায়ক গায়িকা নাথাকেতো গতিকে আমি 3-4 জনৰ মাজতে কম্পিটিশ্যনটো হয় গতিকে ভালকে এটা আধুনিক গান এটা বিহু গীত এটা বনগীত এনেকে বৰগীত এনেকে গাব পাৰিলে জ্যোতি সংগীত কিবাকে প্ৰথম হ'ব পাৰিলে 3-4টাত মানে শ্ৰেষ্ঠ শিল্পী হয় গতিকে মই কষ্ট কৰি মই যিটো শিকিব গৈছিলোঁ মানে জ্যোতি সংগীত দিলীপ শৰ্মাদেৱৰ ওচৰত দিলীপ শৰ্মা সুদক্ষিণা শৰ্মা তেখেতসকলৰ ঘৰত তেওঁ মানে ডাক্তৰ হৈও মই এনেকে পঢ়ি পেলাইও যে এনেকে শিকিব গৈছোঁ খুব ভাল পালে ক'লে বোলে তোমালোকে সদায় মাটিৰ গুণ থকা গান গাবা তেতিয়া তোমালোকক মানুহে আদৰি ল'ব তাৰপিছত মই যেতিয়া মানে কেতিয়াবা মঞ্চত গান গাওঁ দেখোঁ যে মানুহবিলাকে ভালকে নুশুনে আমাৰ গানবিলাক যেনেকে দীপেন দাৰ গান শুনে মানে বাকী পুলক বেনাৰ্জীদেৱৰ গান শুনে আমাৰ গানবিলাক নুশুনে কথা পাতি থাকে বা চাহ খাব গুচি যায় আমি গোৱাৰ সময়ত গতিকে আমি ভাবিলোঁ তেখেতে যে কৈছিল মাটিৰ গুণ থকা গান সেনেকুৱা গান গাব লাগিব এইবুলি কৈ আমাৰ ল'ৰাখিনিৰ মাজত ডাক্তৰখিনিৰ মাজত ডিছকাশ্যন হ'ল বোলে মাটিৰ গুণ থকা মানে বা কি তেতিয়া এটাই ক'লে বোলে তই গান গোৱাৰ আগতে মানে মাইক্ৰ'ফোনটোত অলপ মাটি খান্দি ল'বিচোন তেতিয়া মানে গান গাওঁতে সেই বতাহটো যে বিয়পি যায় কিবা চাগে হয় আৰু মানে এফেক্টটো ভাল হয় মই সেনেকে অলপ মাটি লগাই লগাই চালো কিন্তু এই আমাৰ এই ভাস্কৰ নাট্য মন্দিৰত খুব ডাঙৰ শব্দযন্ত্ৰী মানে খুব নামি তেওঁৰ মাইক্ৰ'ফোনত আমি লগাই দিওঁ লগাই ভয়ো লাগি থাকে তেওঁ দেখা পায় বুলি তাৰপিছত কিন্তু একো মানুহৰ একো মানে পৰিৱৰ্তন নাই একেই আৰু আমি গান গালে মানে কথা পাতি থাকে চাহ খাব গুচি যায় তেতিয়া আমি ক'লো নাই এইটো কিবা বেলেগ মিনিং আছে মাটিৰ গুণ থাকে তেতিয়া এটাই ক'লে নহয় এই মাটি যে লগাইছ কি গুণ আছে একো নাই এটা কাম কৰ গৰু গোবৰ মিহলি মাটি এটা বিচাৰ বিচাৰি পেলাই লগাই দিবি তেতিয়াতো গুণ তেতিয়া আমি মানে ক'ত গৰু বিচাৰি পাওঁ গুৱাহাটীত নাই গৰু গৈ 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 ৰাজভৱনৰ ওচৰত গৈ পেলাই পালোঁ এঘৰ মানুহৰ তাত গৈ গোবৰ অলপ লৈ আহি এই মাটি খান্দি পেলাই মনে মনে কোনেও নেদেখাকে মোৰ গানটো গোৱাৰ আগতে খান্দি ললো খান্দি লৈ পেলাই গালো কিন্তু মানে একোৱে নহ'লে একেই তেতিয়া মানে গানটো গোৱাৰ পিছত আমাৰ অশোক বিষয়া ডাঙৰীয়াই আহি পেলাই ক'লে ভাইটি তহঁতে কি কৰ তহঁতে গান গোৱাৰ পিছত আমাৰ মাইক্ৰ'ফোনটো কিয় গোবৰ গোবৰ গোন্ধাই তেতিয়া আমাৰ ভয় লাগিল মানে ক'ৰবাত হেৰি হ'লে ধৰি পেলাই পিটিব আমাক গতিকে আমি ক'লে আমিতো নাজানো একো এইবুলি কৈ আৰু তাৰপৰা গ'লো আৰু তাৰপিছত আমাৰ খুব মানে উচপিচ লাগি থাকিল কিনো আণ্টিৰ গুণ থকা গান আমি লক্ষ্মীয়া দাস বাইদেউ তেওঁৰ ল'ৰা এজন আমাৰ লগত অভিনন্দন ভাল গীটাৰ বজায় গতিকে অভিনন্দনক কৈ পেলাই আমি একেলগে গ'লো লক্ষ্মীয়া দাস বাইদেউ সুধিলোগৈ বোলে বাইদেউ এই মাটিৰ গুণ থকা গান মানে কি বাইদেউ ক'লে কিয় এইবিলাক যে আমাৰ বনগীত লোকগীত য'ত আমাৰ অসমৰ মাটি বায়ু এইবিলাকৰ কথা থাকে লুইতৰে পানী জাবি বৈ এইবিলাক যে জ্যোতি সংগীত সেইবিলাকে মানে মাটি তেতিয়া আমি মানে মূৰে কপালে আনিছিলো বোলে ক'ত আমি মানে মাটি লগাই লগাই গাইছিলো হয় হয় তাকে ঠিক আছে ছাৰ বিৰাট বেছি ভাল লাগিল আৰু আপুনি মোক ইমানখিনি সময় দিল তাৰ কাৰণে বহুত বেছি ধন্যবাদ আপোনাৰ সুস্বাস্থ্য আৰু দীৰ্ঘ কামনা কৰিলো আৰু
মানে আপোনালোক সদায় হাঁহি থাকক সুস্বাস্থ্যৰে থাকক আনন্দৰে থাকিব জীৱনটো মানে খুব সমু সেইকাৰণে আমি সদায় মানে যাপন হয় উদযাপন কৰি থাকিব লাগে জীৱনটো ঠিক আছে তো স্যার বিদায় লৈছো কিন্তু তাৰ আগত এটা গীত শুনাই দিও মই ডিপেন্ডাৰ গান গাবলৈ খুব চেষ্টা কৰিছিলোঁ এটা সময়ত বিহু মঞ্চত গাবলৈ ডক্টৰ বেজবৰুৱা এই গানটোৱে আমাৰ সময়ত মানে একদম আলোড়নৰ সৃষ্টি কৰিছিল এই গানটোৱে গতিকে সেইটোকে অলপ চাইলেণ্ট গাই দিছোঁ জিলিকি জিলিকা তৰা কাষৰে চিটিকি যদিহে কাষৰতে পৰে পলকতে লোৱা বুটলি এই সময়ৰ টিকনি আগফালে উৰে মামা জিলিকি জিলিকা তৰা কাষৰে চিটিকি যদিহে কাষৰতে পৰে পলকতে লোৱা বুটলি এই সময়ৰ টিকনি আগফালে উৰে মামা জিলিকি জিলিকা তৰা কাষৰে